রূপহিয়াত আরক্ষী বিষয়ার নামত ধন লৈ রঙাগড়ৰ আলহী হল দুই যুবক। রাজ্যত এতিয়াও চলি আছে দালালৰ বিৰুদ্ধে অভিযান। একাংশ দালালে আরক্ষীর নামত ধন লৈ চলাই আছে দালাল রাজ। এইবার রূপহিয়াতত এজন আরক্ষী বিষয়ার নামত ধন লৈ রঙাগড়ৰ আলহী হল দুই যুবক। কলিয়াবর মহকুমার আরক্ষী বিষয়া মৃন্ময় দাসর নামত ধন ললে দুই দালালে। রূপহিয়াতর অমরাকান্দর জিয়াবুর রহমান আর লাল মাহমুদে গোচর মীমাংসার নামত কলিয়াবরের SDPOর নাম লৈ ভুক্তভোগীর পৰা ধন লৈছিল 50,000 টাকা। আরক্ষীর সহ অতি ঘনিষ্ঠ থাকার পরিচয় দিয়ে ধন দাবী করেছিল জিয়াবুর রহমান আর লাল মাহমুদ নামের যুবক দুজনে। দ্বিতীয় যুবক কেজনে দীর্ঘদিন ধরে থানায় থানায় করে আসছিল দালালি। দুই দালালের বিরুদ্ধে ভুক্তভোগীয়ে রূপহিয়াত আরক্ষী থানাত গোচর রুজু করেছে। ইতিমধ্যে ভুক্তভোগীর গোচরের ভিত্তিত রূপহিয়াত আরক্ষীয়ে দুই দালাল জিয়াবুর রহমান আর লাল মাহমুদক গ্রেপ্তার করে তদন্ত অব্যাহত রাখছে। নাই, আমি এইবিলাক চাই আছোঁ। তিনিদিন আগতে আমি এনেকৈ মানুহ এৰেষ্ট কৰিছোঁ। আমি কালিও দুজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছোঁ। এটা হ'ল জিয়াবুৰ ৰহমান, দুটাৰ নাম ৰহিমুদ্দিন, তাৰ ঘৰ হ'ল আপোনাৰ পূব আন্দ্ৰাকাণ্ডা, আৰু এজন আছে লাল মাহমুদ হবিবুৰ ৰহমান, দুটাৰ নাম পশ্চিম খোটালজাল, এইটো গৰাজানা অপাৰেশ্যন ৰূপহী থানাৰ পৰা। ত' ইহঁতে কি কৰে, আমাৰ মাননীয় SDPO ছাৰৰ নামতে কৈ যে SDPO ছাৰৰ তাতে কেছ এটা আছে, গতিকে আপোনাক বচাই দিম, আবু হানিফা বুলি মহিলাগৰাকীৰ পৰা পইচা বিচাৰে, এক্সট্ৰেশ্যন কৰে, আৰু আপোনাৰ ফাৰ্ষ্ট টাইমত 10,000 টকা, নেক্সট টাইমত তেওঁ 45,000 টকা লৈছে। এইটো আমি খবৰ পোৱাৰ লগে লগে আমি দুজনকে কৰ এফ্ট কৰোঁ। এতিয়া আমি তেওঁৰ লগত এগেইনষ্টত এটা গোচৰ ৰুজু কৰিছোঁ, ৰূপহী আখনৰ 19/2022 আৰু আণ্ডাৰ ছেকশ্যন 284, আজি তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিছোঁ। মানে পইচা লোৱা বুলি কৈছে, আমি কমপ্লেইন পাইছিলোঁ আৰু লগে লগে আমি গ্ৰেপ্তাৰ কৰিছোঁ। টোটেল কিমান টকা ডিমাণ্ড কৰিছে? 50,000 মানে কমপ্লেইন কোৱা মতে 50,000 দিছে দুটা কিস্তিত, এটা এবাৰ 10,000 এবাৰ 40,000 টকা দিয়া বুলি কৈছে। ইয়াতকৈ আগৰ পৰা তেনেকুৱা দালালি কৰি আছিল না? মইতো নিউ এপইণ্টেডহে, তো আমি চাওঁ এতিয়া তদন্ত চলিছে, এওঁলোকৰ আগত আৰু কিবা কেছ আছিল নেকি তেনেকুৱা, গতিকে পৰৱৰ্তী সময়ত আমি তদন্তত গম পাম যদি আকৌ তেওঁলোকক বেলেগ বেলেগ কেছত এৰেষ্ট কৰা হ'ব যদি আছে। এনেও আৰক্ষীৰ লগত কিবা ঘনিষ্ঠ থকা কিবা দিছিল নেকি? নাই, তেনেকুৱা আমাক কোৱা নাই। এইটো বহুত মানুহ চাওক, হয় অচিন নামত মানে এডুকেশ্যনৰ নামত এনেকৈতো বিভিন্ন মানুহে আছে, মই ভাবোঁ কি খোৱায় বিভিন্ন ব্যক্তি সৰলতাৰ সুযোগ লৈ পইচা বিচাৰে, কিন্তু মই আজি বিনম্ৰ অনুৰোধ কৰিছোঁ, ৰিকুৱেষ্ট থাকিল যে কোনো ব্যক্তিয়ে যদি বা দালালে হওক যদি কোনোবাই বিচাৰে পইচা কেতিয়াও দিব, ডাইৰেক্ট আমাৰ থানাত আহিব লাগে, ক'ব লাগে যে ছাৰ এইটো এইটো এনেকুৱা কথা, আমি নিশ্চয় আইনগতভাৱে বিহিত ব্যৱস্থা ল'ম। আমি কিবা হেল্পলাইন নাম্বাৰো মুকলি কৰিব নেকি আপোনালোকে? না, আমাৰ আছে মানে PCR নম্বৰ আছে, মোৰ নম্বৰটো আছে, চব মই দি দিয়া হৈছে, গাঁৱে ভূঞে দিয়া হৈছে, VDP লেখক দিয়া হৈছে, ডাইৰেক্ট আমাক কণ্টেক্ট কৰিব বা আমাৰ থানাত নিজে আহি কণ্টেক্ট কৰিব পাৰে এইটো ক্ষেত্ৰত। ঠিক আছে।